নমস্কাৰ সমূহ দৰ্শকসকলক স্বাগতম জনাই আসাম এক্সপ্ৰেছ 24ৰ ষ্টুডিঅ'ত মই মধুস্মিতা ৰাজ্যক বিশুদ্ধ খোৱা পানী যোগানৰ উদ্দেশ্যে ৰাজকোষৰ পৰা লাখ লাখ টকা ব্যয়েৰে স্থাপন কৰা ৰাজ্যৰ একাংশ পানী যোগান আঁচনি এতিয়া ভালুকৰ হাঙিত পৰিণত হৈছে বিয়াগম জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া অভিযন্তাৰ অৱহেলা আৰু দায়িত্বহীনতাৰ ফলত বিকল হৈ পৰিছে ইখনৰ পিছত সিখন আঁচনি এইখন ঢকুৱাখনাৰ গন্ধীয়া বিশুদ্ধ খোৱা পানী যোগান আঁচনি ঢকুৱাখনা মহকুমাৰ ঘিলামৰা জনস্বাস্থ্য কাৰিকৰী সংমণ্ডলৰ অধীনস্থ এইখন বিশুদ্ধ খোৱা পানী আঁচনি দীৰ্ঘদিনৰ পৰা বিকল হৈ আছে প্ৰায় 65 লাখ টকা ব্যয়েৰে তদানীন্তন তৰুণ গগৈ নেতৃত্বাধীন কংগ্ৰেছ চৰকাৰৰ কাৰ্যকালতে স্থাপন কৰা এইখন গুৰুত্বপূৰ্ণ আঁচনিৰ পৰা ৰাইজে নাপালে সুফল বিভাগীয় বিষয়া কৰ্মচাৰীৰ অৱহেলাত সমগ্ৰ আঁচনিখনৰ লগতে আঁচনিৰ পানী ফিল্টাৰ পানী টেংকীসমূহ হাবি জংঘলেৰে ভৰি পৰিছে পানী টেংকিত পৰি ৰৈছে জীৱ জন্তুৰ মৃতদেহ ইফালে স্থানীয় এটা পৰিয়ালে আঁচনিখন স্থাপনৰ বাবে এৰি দিছিল প্ৰায় 1 কঠা মাটি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ লগত প্ৰতিশ্ৰুতি আছিল পৰিয়ালটোৰ এজন লোকক আঁচনিখনত নিয়োগ কৰিব কিন্তু সুদীৰ্ঘ বছৰে বিভাগটোৱে যুৱকজনক নিয়োগ নকৰাত ক্ষুব্ধ হৈ পৰিছে পৰিয়ালটি পানী যোগান আঁচনি ঘিলামৰা সংমণ্ডলৰ গন্ধীয়া পানী যোগান আঁচনি 2012 চনতে আৰম্ভ কৰিছিলে চাকৰি দিম বুলি মাতি লৈছিলে প্ৰায় 2 কঠা ওচৰাচুৰি মোৰ পৰা চাকৰি তেনেকৈ মানে এতিয়া কামো নাই মানে কাম 7 মাহমান হ'ল কাম পানীও দিয়া নাই পানী এনেই 1.5 বছৰমান দিলে 1.5 বছৰমান দি অফ হ'ল ক'ৰবাত পাইপ ফাটিলে কিবা ফাটিলে ৰিপেয়াৰিং আহিলেও কোনে কি কয় পাত্তা নাই সেইবিলাক একো মাজতে আহি কেতিয়াবা অফিচৰ মানুহ ওলাইহি আহি পিনে কেতিয়াবা নোলাইহি তেনেকৈ মুঠতে চাকৰি দিম বুলি আৰু তেনেকৈ চতুৱাই এতিয়া কিমান 10 বছৰ 11 বছৰ হ'লি আৰু এতিয়া কি পৰ্যায়ত আছে এতিয়া কি পৰ্যায়ত মানে এতিয়া আকৌ নতুনকৈ কিবা অভাৰহেড বুলি আহিছে কানেকশ্যন আহিছে এইবিলাক কিবাকিবি কৰি আছে ই আহি পিনে কিন্তু কৰি আদায়ে কৰিব মানে ইমান দিনে এইবিলাক কামবিলাক আজৰি কৰি মেলি য'ত যিমান এনেকৈ মানে মাটিদাতা হিচাপে লৈছিলে তেওঁলোকক সোনকালে এপইণ্টমেণ্ট দিব লাগে এপইণ্টমেণ্ট দি মানে কি কৰিব এপইণ্টমেণ্ট দিয়াৰ পাছত কামটো চালু হ'লে চালু সোনকালে চালু কৰিব লাগে মুঠতে কামটো ৰাইজৰ সুবিধাৰ্থে